সখা সেদিরাজ শিশুপাল নাম মোর, যার নাম শুনিলে স্বর্গৰ দেৱতা, পৃথিৱীৰ মানৱ আর পাতালৰ বাসু কিউ হয় কম্পমান। হেন বীরময় মহাপরাক্রমী সেদিরাজ শিশুপাল। অতি আনন্দৰ কথা সখা সখা কুন্দিলৰ ৰাজকন্যাৰ হেনো মাতিছে স্বয়ম্বৰ। আনন্দৰ কথা সখা, অতি আনন্দৰ কথা। তুমিও মোৰ লগত যাব লাগিব সখা। তেন্তেতো আৰু একেবাৰে আনন্দৰ কথা। শুনা সখা, সখা সেই দেৱৰ্ষি নাৰদে গৈ ভীষ্মক ৰজাক লোভ দেখুৱাই গৈছিল ৰুক্মিণীৰ হেনো বিয়া হব সেই কপটীয়া কৃষ্ণৰ লগত। কৃষ্ণৰ লগত দিনে ৰাতিয়ে গৰু চৰাই ফুৰা সেই কলীয়া কৃষ্ণৰ লগত। শুনা সখা, কোৱা সখা। সেই ঘৃণনীয় প্ৰস্তাৱক কৰি পদাঘাত প্ৰিয় মিত্ৰ মোৰ ৰুক্মবীৰে কৰিছে স্বয়ম্বৰৰ আয়োজন। সখা সখা সিমানতে